সংগীত লহর অলপ সময় রাখা চিন্তা ভাবনার চিন্তা হল জীবনের শক্তি আধার খেল ধেমালির বাবে রাখিবা সময় নিরোগী শরীর পাবা আর স্থির মন পড়া শুনার বাবে রাখা আছুতিয়া ক্ষণ অধ্যয়নে দিব পারে মেধাবী জীবন আপনি কেতিয়া ওলাই গেল মই গমে নাপালো ইমান সময় বাহিরত ঘুরি ফুরলে গা বেয়া নকরিব জানো ও প্রেসার ট্যাবলেট তো খালে নে ডাক্তরের কথাও অল্প মানি চলিব লাগে ট্যাবলেটটা ওলাই যাওয়ার আগতেই খালো তুমি ঠিকই কইছা ডাক্তর উপদেশ মানি চলিব লাগে কিন্তু মো কথাটো কোনোবাই মানি চলিব লাগে কোনে নে মানে আপনার কথা জুনটিক আজি ইমান দিন কলো বাতৰি কাকতত বিজ্ঞাপনটা দে ফটো এখনো দিলো কিন্তু অতদিনে সেই কামটো কিয় নাই করা কিয় নকরে ভোক লাগিছে নালাগিবনে পেটে একদম কৰু কৰু কৰি আছে খুন্তি খুৰাৰ খুব ভোক আছিলে নহয় আগতে খেলি আহক স্কুলৰ পৰা হওক প্ৰথমতে তাক খাবলৈ লাগিব খুন্তি খুৰা চেহেৰাটো মোৰ ইমান এটা মনত নাই কিন্তু দেখিলে মই চিনি পাম তেওঁক চাবলৈ মোৰ খুব মন যায় মন যায় নহয় খুন্তি খুৰাক চাবলৈ অকল তোমাৰ আৰু মোৰ মন যায় বাকী ঘৰখনৰ কাৰো মন নাযায় যায় যায় কিয় নাযাব দেউতা আৰু মাই সদায় খুন্তি খুৰাৰ কথা পাতিয়ে থাকে মায়েতো কান্দিয়ে পেলায় তোমাৰ মায়ে নহয় খুন্তি খুৰাক খুব মৰম কৰিছিলে আৰু সিও তোমাৰ মাক খুব ভাল পাইছিলে জানা মই একো বুজিয়ে নাপাওঁ খুন্তি খুৰাক কিয়নো ঘৰলৈ নাহা হ'ল পাহি কি লেকচাৰ মাৰি আছা মই মাতি খাবলৈ লৈ আহা বোলা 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 নহলে মায়ে গালি পাৰিব বোলা বোলা আহা বোলা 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 এয়া লোৱা তোমাৰ বস্তু মোৰ বস্তু নহয় ঘৰখনৰ প্ৰয়োজনীয় বস্তু আৰু কেইটামান বস্তু আনিব লগা হৈ আছে ফোন কৰি নিদিলা কিয় সেইকেইটা তুমি আনিব পৰা বস্তু নহয় সামথিং স্পেচিয়েল নাথিং স্পেচিয়েল মাইকী মানুহৰ বস্তু মাইকী মানুহৰ বস্তু আজি দিনতো তুমি মাইকী মানুহৰ বস্তু মতা মানুহক আনিবলৈ দিবলৈ লাজ কৰা লাজ তুমিহে পাবা বাৰু বাৰু হ'ব দিয়া এই পাহি ক'ত হোমৱৰ্ক কৰিবলৈ দি থৈ আহিছোঁ এ কফি একাপ দিয়াচোন অ নাস্তা নালাগে দেই ভোক লগা নাই আজি অফিচত বহুত কিবা কিবি খালো হয় নেকি ঠিক আছে বলা তুমি ফ্রেশ হৈ লওঁগৈ অ হ'ব ডোন্ট ডিস্টার্ব মই কাকো ডিস্টার্ব কৰা নাই দেই মই কাপোৰ কিটা চেঞ্জ কৰিবলৈ আহিছো ডোন্ট টক নট সিং যাওঁ তেতিয়াহ'লে ককাৰ ৰুমতে কাপোৰকেইটা চেঞ্জ কৰি আহোঁ ককাই হোমৱৰ্ক কৰি আছে নুবুজিলো খুন্তি খুৰালে চিঠি লিখি আছে অ' দেউতা চিঠি লিখাতকে দেখোন ককাই এছ এম এছ দিব পাৰে পিতা পুত্ৰৰ ককাৰ তাত খুন্তি খুৰাৰ নম্বৰেই নাই তুমি হোমৱৰ্ক কৰিবলৈ এই লেকচাৰ মাৰি আছা যে মই মাৰা নাই দেই দেউতাইহে দেউতাই মাই গড এই ছোৱালীজনী মানুহ মাৰি দিব দেই তুমি তাৰ পৰা গুচি আহাচোন
সেইটোৱেই ভাল হ'ব। কি ভাল হ'ব? মোক অকলে থাকিব দিয়াটোৱেই ভাল হ'ব। এই ছোৱালীজনী যে ইমান টকেটিভ নহয়, মিছেও সদায় ৰিপৰ্ট কাৰ্ডত সেই কথাটোৱে লিখে। তোমালোকে ইমান কথা পাতি আছা, মই মৰিয়ে থাকিম এতিয়া। বোলা বোলা বোলা। ঠিক আছে। নাই হোৱা অ। আচ্ছা, আজি কি লিখিছা? আজি লিখিছো কি জানা, ৰেল ষ্টেচনৰ পৰা ঘূৰি আহোঁতে খুন্তিৰ বন্ধু বিমান অধ্যাপকক লগ পাইছিলোঁ। তুমি ষ্টেচনলৈ কিয় গৈছিলা? খুন্তি খুৰা আহিছিল নেকি চাবলৈ গৈছিলোঁ। বেড, ভেৰি বেড ককা। তুমি অকলে ষ্টেচনলৈ কিয় গৈছিলা? কাক কৈ গৈছিলা? মাক, দেউতাক নে মোক? আই মাতৃ, মোৰ ভুল হ'ল। চৰি কোৱা, চৰি। চৰি, চৰি, চৰি। ঠিক আছে, এতিয়া কোৱা, আজি খুন্তি খুৰালে কি লিখিছা? আজি কি লিখিলোঁ জানা? কি? মৰমৰ খুন্তি, পত্ৰে শুবা আশীৰ্বাদ ল'বা, নেজানো তুমি ক'ত আছা, নেজানো তুমি কি কৰি। হা, তুমি এইখিনি দেখোন সদায় লিখি থাকা। কোনে দিব এইবোৰ চিঠি? পিয়নে দিব। পিয়ন? অ। পিয়ন ক'ত থাকে? পিয়ন থাকে পোষ্ট অফিচত। পোষ্ট অফিচ? অ। খুন্তি খুৰানো ক'ত থাকে? সেইটোহে নেজানো এতিয়া। হাই ভগৱান, তুমিয়ে যদি নেজানা, পিয়নে কেনেকৈ জানিব? সেইকাৰণেতো পোষ্ট কৰিব পৰা নাই। এই তুমি কোৱাচোন বাৰু, কি কৰা যায়? খুন্তি কথা ওলালেই চবেই মোৰ নম্বৰ ধৰে, চবৰে মুখবোৰ বন্ধ হৈ যায়। ইমানেই খং নে তাৰ ওপৰত? ইমানেই অভিমান নে? সি সদায় কিবা এটা বেলেগ কৰিব বিচাৰে, এইটো চাগে বেলেগ কৰি আছে। তহঁতে তাৰ মনৰ কথা নুবুজ কিয়? কিয় সি মনে মিছাৰ কাম এটা কৰিলে? প্ৰশ্নৰে থকা সৰকা কৰ। সি ক'ত আছে, কেনেকৈ আছে, সেই খবৰটো মোক আনি দিব নোৱাৰিলে তহঁতি? মই আনি দিম ককা। হা, তুমি ধৈৰ্য ধৰা। পাৰিবনে আনিব? পাৰিম, সঁচাই পাৰিম। পাৰিবা? ব'লা, এতিয়া আমি বাৰিণ্ডাত বহি কথা পাতোগে, যাবানে? আবেগৰ কাৰণে সি এদিন ঘৰ এৰি গুচি গৈছিল, কিন্তু দেউতাই এতিয়াও ভাবে যে সি এদিন উভতি আহিব। এই বিশ্বাস অবিহনে দেউতা জীয়াই নাথাকে। তোমাৰ দেউতাই অংক কৰি খুব ভাল পাইছিলে, অংক কৰি চলিব জানে। খুন্তিয়ে বৰ বেয়া পায়। ময়ো বেয়া পাওঁ। হয় নেকি? চাওঁ, মোক দিয়া, কি কৰি আছা? এই পেষ্টটো নাই নেকি? মোক দিয়া। কি কৰা? ৰবা, এই চাম্বা, মাজে মাজে কাৰোবাক খুন্তি খুন্তি বুলি মাতিছিলোঁ। তোমাক কোনে ক'লে?
দিবাকৰে বোলে। দিবাকৰ মানে তোমালোকৰ অফিচৰ যে দিবাকৰ ৰাভা? অঁ, সি তাৰ মাক দেউতাকৰ কাৰণে টিকট কাটিবলৈ গৈছিল। অঁ, আৰু এটা কথা আজি গম পালোঁ। কি? কেয়া বোলে দিবাকৰ নিজৰ মাক দেউতাক নহয়, সি বোলে তুলি লোৱা ল'ৰা। তেওঁৰ আচল মাক বাপেকৰ পৰিচয় নাজানো, আৰু সি জানে নে নাজানে সেইটোও নাজানো। বেয়া লাগে নহয়? সি মানুহটো বৰ ভাল, কিন্তু ভাল হলে কি হ'ব, হিচাপতকৈ বেছি আবেগী। আমাৰ সোণটিৰ আবেগৰ কথাই ভাবাচোন, আবেগৰ কাৰণে সি এদিন ঘৰ এৰি গুচি গৈছিল। কিন্তু দেউতাই এতিয়াও ভাবে যে সি এদিন উভতি আহিব। এই বিশ্বাস অবিহনে দেউতা জীয়াই নাথাকে। শুনিবলৈ বেয়া হলেও, ভাবিবলৈ টান লাগিলেও, মই ভাবোঁ এই বিশ্বাস বুকুত বান্ধিয়ে দেউতাই এদিন এই সংসাৰৰ পৰা গুচি যাব। কি হ'ল, তুমি মনে মনে থাকিলা যে? মইনো কি ক'ম। বহুমুখী প্ৰতিভা আছিল তোমাৰ খুন্তি খুৰাৰ। আমাৰ দেউতাইহে একোডাল নোৱাৰে, খালি অফিচ আৰু ঘৰ, অফিচ আৰু ঘৰ। তোমাৰ দেউতাই যিটো জানে কোনটি খুৰাই নাজানে? কিনো? অংক। তোমাৰ দেউতাই অংক কৰি খুব ভাল পাইছিলে, অংক কৰি চলিব জানে, শুনটিয়ে বৰ বেয়া পায়। ময়ো বেয়া পাওঁ। হয় নেকি? চাওঁ মোক দিয়া, কি কৰি আছা? এই পেষ্টটো নাই নেকি? মোক দিয়া। কি কৰা? ৰবা, দেউতাক দিলা? নাই, ৰাতিপুৱা চাহকাপ দেউতাই আকৌ অলপ ষ্ট্ৰং হলে ভাল পায়, সেইকাৰণে বেলেগকৈ বনাওঁ। দিওঁগৈ ৰবা। তুমি আকৌ কি লেকচাৰ মাৰি আছা? টৰ্চ লৈ কি কৰি আছা? ককাৰ দাঁতত কিবা হৈছে নেকি? হবলৈ বেছিদিন নাই, আজি হৈছিলে, এইডাল আছিল কাৰণেহে। এইডাল লৈ তুমি ককাৰ দাঁতত কি কৰিলা? ককাৰ দাঁতত নহয়, এইডাল দি চেপি চেপি টুথপেষ্ট ওলালো, নহলে আজি ককাই ব্ৰাছে কৰিব নোৱাৰিলে হয়। অ' হয় নেকি? হয় নেকি মানে তোমালোকে এইবোৰ নোচোৱা নেকি? কি নাচাওঁ? ককাৰ যে টুথপেষ্ট নাই। অ' হয়তো আকৌ মোৰো চোৱা হোৱা নাছিল আৰু ককায়ো কোৱা নাই। মোৰ আকৌ বাছ কৰোঁ সময়তে মনত পৰে, বাছত পাহৰি থাকোঁ। চাহ লওক দেউতা। দিয়া। আজি ৰাতিপুৱা খোজকাঢ়িবলৈ নগ'ল নেকি? গৈছিলোঁ নহয়, ওলাই গৈ দেখিলোঁ গেটখনত তলা পৰা। এই তোমাকো জগাবলৈ মন নগ'লে আৰু, দেওবাৰৰ দিন শুইছা চাগে। আজি উঠোঁতে অলপ পলমেই হৈ গ'ল। এটা কাম নকৰা কেলে, তলাটোৰ চাবি এপাত মোৰ হাতত দিবা, মই থৈ দিম। মই দিব খুজিছিলোঁ, এওঁহে মানা কৰিলে। কিয়? কিবা অংক কৰিলে চাগে? নহয়, মানে আপুনি তলা খুলি কেতিয়া ওলাই যায় গম নাপাম বুলিহে। ঠিকেই, এজন পুতেকে বাপেকক বন্ধ কৰি থ'ব বিচাৰে হেৰাই যোৱাৰ ভয়ত, আৰু আনজনে বাপেকক এৰি থৈ নিজেই হেৰাই যায়। নহয় দেউতা, আপুনি ভুল নুবুজিব, আপোনাৰ বয়স হৈছে, এই বয়সত আপুনি সময় সময় নোহোৱাকৈ য'তে ত'তে ঘূৰি ফুৰিলে আমাৰ চিন্তা হয় বুলিহে। আৰু সেইকাৰণে চিন্তাৰ পৰা হাত সাৰে বুলি তোমালোকে গেটত তলা লগাই থোৱা, মোৰ মনটো মই কোনটো তলাৰে বান্ধি ৰাখিম? দেউতা, অলাগতিয়াল চিন্তাবোৰ কৰি মনটোক কষ্ট নিদিবচোন। অলাগতিয়াল চিন্তা কোনবোৰ? এটা ল'ৰা যে ইমান দিন ঘৰলৈ অহা নাই, মই বাপেকটো হৈ চিন্তা নকৰাকৈ কেনে থাকোঁ কোৱা? আগতেও সি ৰাতি দেৰিকৈ আহে, মইহে দৰজা খুলি দিওঁ, মাক ঢুকোৱাৰ পাছৰ পৰাই সি তেনেকুৱা হ'ল।
মই খুন্তিক বহুত বুজাইছিলোঁ দেউতা। সি মোৰ লগতো বেছি কথা নাপাতে, ককায়েকৰ লগতো নাপাতে, যি পাতে তোমাৰ লগতে পাতে। খুন্তি এনেও কম কথা কোৱা ল'ৰা। মা, এতিয়া তোমাকে কথা পাতি থাকিবা নে ককাক চাহ খাবলৈ দিবা? ককায়ে কিন্তু ঠাণ্ডা চাহ নাখায় দেই, যোৱা গৰম কৰি আনাগে। ৰবা ৰবা দিয়ক দেউতা, আহা তুমি ককাক দিগদাৰ কৰি থাকিব নালাগে, আহা। দেউতা আজি মৰ্ণিং ৱাকলৈ যাব নোৱাৰিলে। কিয়? গেটৰ তলাটো খোলা নহ'ল, বেয়া পাইছে, চাবি এপাত বিচাৰিছে। তুমি কি ক'লা? তুমি চাবি দিবলৈ মানা কৰা বুলি ক'লো। কিয় ক'লা? কি বুলি ক'মনো দেউতা, ককাৰ কিন্তু টুথপেষ্ট নাই দেই। মাক ক'লা? মায়ে গম পালে। তেতিয়াহ'লে মায়ে আনি দিব, যোৱা। অ, আৰু এটা কথা তোমালোকক কোৱাই হোৱা নাই। এটাহেনে? এতিয়া কিমান কথা ওলাব তোমাৰ, কোৱা। ককা কিন্তু ষ্টেচনলৈ যায় দেই। ষ্টেচনলৈ? দেউতা আজি মৰ্ণিং ৱাকলৈ যাব নোৱাৰিলে। কিয়? গেটৰ তলাটো খোলা নহ'ল, বেয়া পাইছে, চাবি এপাত বিচাৰিছে। তুমি কি ক'লা? তুমি চাবি দিবলৈ মানা কৰা বুলি ক'লো। কিয় ক'লা? কি বুলি ক'মনো চে, তেওঁ চাগে মোক বেয়াই পাইছে। তুমিতো অন্য ধৰণেও ক'ব পাৰিলাহেঁতেন। অন্য ধৰণে মানে? গাড়ীখন গেৰেজত থাকে, গেটখন খোলা থাকিলে ভয় লাগে, আজিকালি জোৰে তোৰে পৰা গাড়ীবোৰ চুৰ কৰিবলৈ লৈছে। তোমাক সুধিলে তেনেকৈ কৈ দিবা। তেওঁ মোক নুসুধে, ইমান দিনে তুমি দেউতাক বুজি নাপালা, তেওঁ ভীষণ জেদি মানুহ। হেৰা, আৰু একাপ চাহ দিবা নেকি? দেউতা, ককাৰ কিন্তু টুথপেষ্ট নাই দেই। মাক ক'লা? মায়ে গম পালে। তেতিয়াহ'লে মায়ে আনি দিব, যোৱা। অ, আৰু এটা কথা তোমালোকক কোৱাই হোৱা নাই। এটাহেনে? এতিয়া কিমান কথা ওলাব তোমাৰ, কোৱা। ককা কিন্তু ষ্টেচনলৈ যায় দেই। ষ্টেচনলৈ? অ, ষ্টেচনলৈ। খুন্তি খুৰাক বিচাৰি যায়। খুন্তি খুৰাকে ৰেলেৰে আহিব নেকি? মই নাজানো দেই, ককাকে সুধিবাগৈ, যোৱা। ককাক? আমাৰ ব্ৰেকিং নিউজৰ আকৌ কি হ'ল? কি হ'ব আৰু, ৰাতিপুৱাই পুৱাই আহি দুটা ব্ৰেকিং নিউজ দিলেহি। ককাকৰ টুথপেষ্ট নাই, ককাক ষ্টেচনলৈ যায়। বি কেয়াৰফুল, ডণ্ট ডিছকাছ এনি মেটাৰ ইন ফ্ৰণ্ট অফ হাৰ। হাৰ মানে? হ'ব নেকি আৰু, আপোনাৰ ৰাতিপুৱাই ৰাতিপুৱাই বহুত খবৰ দিয়া আৰু লোৱা হৈ গৈছে, এতিয়া অলপ পঢ়া শুনা কৰকগৈ। সেইটো কিবা ক'বলগীয়া কথা নেকি? পঢ়া শুনাটো এনেও কৰিব লাগিব, কিন্তু চেণ্ডে বুলিওতো এটা কথা আছে নহয়। আমাৰ খবৰী বাইৰ পৰা কিন্তু সাৱধান দেই। এইটো যাদৱ কাকতি ছাৰৰ ঘৰ নহয়নে? হয়, কিন্তু আপুনি জ্যোতিদা? হয়, কিন্তু মই ঠিক মই খুন্তিৰ লগৰ, একেলগে স্কুলত পঢ়া, মানে ছাৰৰ স্কুলত। এয়া নবৌ নহয়নে? হয় হয়, আহাচোন বহা। কিন্তু তোমাৰ নামটো? খুন্তিৰ লগৰ বুলি কোৱাৰ কাৰণে তুমি বুলি কৈছোঁ দেই, বেয়া নাপাবা। নিশ্চয়, আপোনালোকে মোক তুমি বুলিয়ে ক'ব। আগতে আপোনালোকে মোক বিমু বুলি জানিছে। মোৰ নাম বিমান অধ্যাপক। অ, এতিয়া মনত পৰিছে, তুমি আমাৰ ৰবীন খুৰাদেউৰ ল'ৰা বিমান নহয় জানো? হয়। চোৱাচোন চোৱা, ইমান পাহৰিব লাগেনে? খুৰাদেউ ঢুকোৱা সময়ত তুমি ঘৰত নাছিলা, মই শ্মশানলৈ গৈছিলোঁ নহয়। হয়, সেই দুখটো মোৰ সদায় থাকি যাব। তোমালোক অলপ বহাচোন দেই, মই ভিতৰৰ পৰা আহোঁ। বৌ, চাহ তাহ কৰিব খুজিছে যদি নালাগে। নালাগিব কিয় আকৌ? আৰ্মি মানুহ হ'লে চাহ তাহ নোখোৱা নেকি? খাওঁ, এমক এমক খাওঁ, কিন্তু এতিয়া নালাগে বৌ। হ'ব বাৰু, তোমালোকে বহি কথা পতাচোন, মই আহি আছোঁ ৰবা।